তলৰ, আকৌ নিৰ্দিষ্ট তলৰ মাটি, ইয়া হীৰা মাটি হয়, হীৰা মাটি। এই হীৰা মাটিৰ জৰিয়তে বনাই লোৱা সাজ বাচনসমূহ বা বাচন বৰ্তনসমূহৰ যি স্বকীয় নাম, স্বকীয় তেওঁলোকৰ নিজস্ব কিছুমান নাম আছে, এই নামসমূহ জনাৰ বাবে মই হীৰা মানুহৰ বা হীৰা পৰিয়ালৰ মাজে মাজে মোৰ যাত্ৰা অকণমান সাজ বাচন দেখিবলৈ পাইছোঁহি। এই সাজ বাচনখিনি বা বাচন বৰ্তনখিনিক মই চিনাকি কৰি দিছোঁহি। এয়া চৰু হয়, ইয়াত চৰু হয়, চৰুতকৈ সৰু এইবোৰ মালোৱা হয়। আকৌ এয়া টেকেলিৰ বাবে এওঁলোকে আৰম্ভ কৰিছে টেকেলি বনোৱাৰ বাবে, টেকেলিৰ পিছত টেকেলি এয়া হয়, এয়া ভুৰুকা হয়। গতিকে এনেধৰণে প্ৰতিঘৰ মৃৎশিল্পীৰ ঘৰত বিভিন্ন প্ৰকাৰৰ বাচন বৰ্তন আমি দেখিবলৈ পাম। গতিকে বাচন বৰ্তনসমূহক চিনাকি কৰি দিবলৈ আগবাঢ়িছোঁ। এয়া এয়া সৰু লুৰুকি হয়, সৰু লুৰুকি। এই সৰু লুৰুকিতকৈ ডাঙৰবোৰক লুৰুকি বুলি কয়, এইটো লুৰুকি বুলি কয়, আৰু লুৰুকিতকৈ ডাঙৰটোক বেৰিয়া বুলি কয়। যিয়ে নহওক, এয়া তেল পিঠা হয়, তেলৰ পিঠা ইয়াত বনোৱা হয় সুন্দৰভাৱে, সুন্দৰভাৱে তেল পিঠা এই বিহুৰ সময়ত এনেকৈ সেই তেল পিঠা পাত্ৰসমূহত তেল পিঠা বনোৱাৰ বাবে বা ইহঁতত মানে এনেকুৱা কাষ্টমাৰ মানে ওপৰাপৰি লাগেহি। একেধৰণৰ এয়া ইয়াতে কোমল চাউল সিজোৱা হয়, পোনা ভাত বনোৱা হয়, লগতে যিটো আমি পিঠা, পিঠা মানে ভোকা পিঠা বুলিও কয়, ঠাই বিশেষে নহয় জানো, সিদ্ধ পিঠা বুলিও কয়, এই পিঠাসমূহ এই পাত্ৰসমূহত বনোৱা হয়। এইবোৰ সম্পূৰ্ণভাৱে হীৰা বা মৃৎশিল্পীসকলে বনোৱা পাত্ৰ হয়। এক সুন্দৰ পদক্ষেপ, সুন্দৰ চিন। এয়া জোঙা আৰু থালি, এই হীৰা সম্প্ৰদায়টোৰ ই এক বিশেষ সাজ বাচন হয়। এই সাজ বাচনৰ জৰিয়তে এওঁলোকে পৌৰাণিক প্ৰত্যক্ষ বিনিময় দ্বাৰা এওঁলোকে ব্যৱসায়টো চলাই থাকে। গতিকে বলক তেতিয়াহ'লে আগুৱাই যাওঁ। আইতাগৰাকীও মৃৎশিল্পী হয়, এই আইতাগৰাকীয়ে হাতৰ পৰশেৰে এইবোৰ বনাইছেহি সাজ বাচন বা বাচন বৰ্তন। আইতা, এইটো কি বুলি কোৱা হয়? এইটো এইটো গাৰোহাৰী বুলি কোৱা হয়। আৰু এই গাৰোহাৰীতকৈ ডাঙৰ যিটো বাচন বা সাজ বাচন বুলি কয়, এইটোক সৰু হাৰী বুলি কয়। গতিকে আইতাৰ হাতৰ পৰশত অতি কষ্টৰে দিনক ৰাতি কৰি এনেকৈ বাচন বৰ্তনসমূহ তৈয়াৰ কৰি লয়। আৰু তেওঁলোকৰ প্ৰাচীন সাহিত্য বা প্ৰাচীন বুৰঞ্জীৰ যি আছে, যি এই মৃৎশিল্পৰ যি শিল্পকলা সংস্কৃতি, ইয়াক লৈ এওঁলোকে গৌৰৱান্বিত। ইয়াৰ উপৰিও এই সম্প্ৰদায়টোৱে ধূনাদানি, চাকি ইত্যাদি ইত্যাদি আমি বনোৱা দেখিবলৈ পাইছোঁহি। যিয়ে নহওক, সময়ৰ প্ৰত্যাহ্বানক নেওচি অৱক্ষয়ৰ মাজত জীয়াই থকা ই এটা জাতি হয়, ই এটা জনগোষ্ঠী হয়। গতিকে জীৱনৰ মহত্বপূৰ্ণ সমাপ্তি জ্ঞানেৰে নহয়, কৰ্মেৰেহে হয়। গতিকে মোৰ অনিচ্ছাকৃত ভুলক্ৰুটি আৰু আপোনাৰ হবৰ গঠনমূলক পৰামৰ্শ বিচাৰিছোঁহি। গতিকে মোৰ ভিডিঅ'টি ইমানতে সমাপ্ত কৰিছোঁ। ধন্যবাদ।